খাদী কাৰ্যকৰ গ্ৰহৰত্নৰ বাবে মই সদায় এম পি জুৱেলাৰ্ছৰ ওপৰত আস্থা ৰাখোঁ। 70 বছৰ ধৰি গ্ৰহৰত্নত এম পি জুৱেলাৰ্ছ হৈছে 1 নম্বৰ। প্ৰতিটো ৰত্নই চাৰ্টিফিকেট প্ৰাপ্ত। তেনেহ'লে জৰিয়তৰ পৰা কিনি আনি বিপদ মাতি আনিছে কিয়? আচল বস্তুটো এম পি জুৱেলাৰ্ছতে পাব। অসমৰ বিভিন্ন ঠাইত একমাত্ৰ এম পি জুৱেলাৰ্ছৰ শ্ব'ৰুম আছে। সকলো ধৰণৰ বাজেটৰ গ্ৰহৰত্নৰ সামগ্ৰী মজুত আছে। এম পি জুৱেলাৰ্ছ, সৌভাগ্যৰ ৰাস্তা এটাই। এম পি জুৱেলাৰ্ছৰ গ্ৰহৰত্নই মোকো ভাগ্যৱান কৰি তুলিছে। এবাৰ আপোনাৰ পাল।